Namaskar. Didi Ahomor Aainee Sewa Anusthantiloi Sokoluke Swagatam Janaisu. এই অনুষ্ঠানটিত কিছু গুরুত্বপূর্ণ বিষয়ৰ ওপৰত আলোচনা কৰা হয় আৰু আজিও আমি এটি গুরুত্বপূর্ণ বিষয় লৈ আপোনালোকৰ কাষলৈ আহিছো বিষয়টো হৈছে ডোমেস্টিক ভায়লেন্স আৰু সেইবাবে আজি আমি কথা পাতিম ডোমেস্টিক ভায়লেন্স এক্ট 2005 ৰ কিছু কথা আৰু সেইবাবে আজি আমি জিগৰাকী অতিথিক নিমন্ত্ৰণ কৰি আনিছো তেখেত হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা লগতে হৰাইঘাট পিস ফাউণ্ডেচনৰ প্ৰতিষ্ঠাপক সুমী মেধি সুমীবা নমস্কাৰ নমস্কাৰ সুজিতা সুমীবা আমি দেখি আহিছো যে ঘৰুৱা হিংসা ঘৰুৱাৰ হিংসাৰ কবলত বহুতো মহিলা পৰিছে আৰু বিশেষকৈ আপুনি এনেকুৱা ধৰণৰ বিভিন্ন কেছেছ পাইছে আজি অত বছৰ ধৰি প্ৰথমতে সৰ্বসাধাৰণ ৰাইজে জানিব পৰাকে আপুনি ডোমেষ্টিক ভায়লেন্স এক্টখনৰ বিষয়ে অকণমান যদি জনাই ভাল পাম আমাৰ সংবিধানখনে আৰ্টিকেল 14 আৰ্টিকেল 15 আৰু আৰ্টিকেল 21ৰ জৰিয়তে নারীসকলে যাতে তেওঁলোকৰ অধিকাৰসমূহ সাব্যস্ত কৰিব পৰা যায় সেই হেতুকে ডোমেষ্টিক ভায়লেন্স এক্ট 2005 খন এনেক্ট কৰিছিলে সো ডোমেষ্টিক ভায়লেন্স বুলি কলে আমি এটোৱে বুজো এখন ঘৰৰ ছাদত একেলগে থাকি এগৰাকী মহিলাৰ ওপৰত ফিজিকেল মেণ্টেল ছেক্সুৱেল ভার্বেল ইমোশনেল যিখিনি মানে কষ্ট অত্যাচাৰ কৰা হয় সেইখিনি কষ্ট এগৰাকী মহিলাৰ ওপৰত দিয়া অত্যাচাৰখিনিকে আমি ডোমেষ্টিক ভায়লেন্স বুলি কওঁ আমি ডোমেষ্টিক ভায়লেন্স বুলি ক'লে এগৰাকী পতি আৰু পত্নীৰ মাজত হোৱা সংঘাতেই নুবুজায় এগৰাকী মহিলা তেওঁ কোনোবা বিধৱা মহিলাও হ'ব পাৰে সেইখন ঘৰৰ নাইবা তেওঁ অবিবাহিত মহিলাগৰাকীও হ'ব পাৰে বা তেওঁলোকৰ ছোৱালী তেওঁলোকৰ মাক যিকোনো এগৰাকী মহিলাক একেখন ঘৰত থকা পুৰুষে যি অত্যাচাৰ কৰে তাকে আমি ডোমেষ্টিক ভায়লেন্স বুলি কওঁ এই এক্টখনে এগৰাকী মহিলাক সুৰক্ষিত কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ সুবিধা আমাৰ মাজত আগবঢ়াইছে বিশেষকৈ আমি ক'ব পাৰোঁ যে যি মই প্ৰচিডিউৰটো এতিয়া কৈয়ে দিছোঁ একেলগে কাৰণ প্ৰচিডিউৰখিনি জানিলে মানুহখিনিৰ সুবিধা হ'ব হয় মহিলাসকলে যেতিয়া এনেকুৱা ধৰণৰ কিছুমান ঘৰুৱা হিংসাৰ বশৱৰ্তী হয় তেওঁলোকে প্ৰথমে প্ৰতিখন ডিষ্ট্ৰিক্টত আছে প্ৰটেকশ্যন অফিচাৰ তাৰপিছত আছে ছাৰ্ভিচ প্ৰভাইডাৰ তাৰপিছত আমাৰ কোৰ্ট আছে মেজিষ্ট্ৰেট পুলিচ আছে তেওঁলোকে যিকোনো এটা অনুষ্ঠানত গৈ তেওঁলোকৰ নিজৰ সমস্যাসমূহ দাখিল কৰিব পাৰে হয় আমি প্ৰথমৰ এই গোটেই কথাখিনিত এগৰাকী বিশেষকৈ দায়িত্ব অৰ্পণ কৰা থাকে প্ৰটেকশ্যন অফিচাৰজনৰ ওচৰত তেওঁলোকৰ নিজৰ সমস্যাসমূহ এনেকুৱা ধৰণৰ পৰিস্থিতিত পৰিলেই গৈ প্ৰটেকশ্যন অফিচাৰজনক লগ কৰিব পাৰে গৈ তেওঁলোকে প্ৰটেকশ্যন অফিচাৰগৰাকীক এখন লিখিতভাৱে কমপ্লেইন দিব পাৰে নহ'লে তেওঁলোকৰ যি সমস্যা হৈছে সেই সমস্যাখিনিও তেওঁলোকে ভাৰ্বেলি ক'ব পাৰে কোৱাৰ পিছত গোটেই কথাখিনি তেওঁলোকে শুনে আৰু এইখিনিতে কৈ দিওঁ কোনোবাটো লিখিব নজনাও হ'ব পাৰে তেতিয়া তেওঁলোকৰ কাৰণেও তাতে আমাৰ মানুহ থাকে প্ৰটেকশ্যন অফিচাৰৰ তাত তেওঁলোকে সেই গোটেই কথাখিনি শুনি মেলি তেওঁলোকক লিখি দিয়ে লিখি দি পঢ়ি শুনাই দিয়ে শুনাই দিয়াৰ পিছত তেওঁলোকৰ এটা থাৰ্ম ইম্প্ৰেশ্যন লয় ৰাখি থয় আৰু যিখিনিয়ে নিজে লিখে তেওঁলোকৰ ছিগনেচাৰ ৰাখে ৰাখি তেওঁলোকে এটা এনকুৱাৰী কৰে কথাটো ঘটনাটো কিমান দূৰ সত্য তাৰপিছত সেই এনকুৱাৰীটো কৰাৰ পিছত যদি তাতে সত্যতা প্ৰমাণ পালে সেই মহিলাগৰাকীক তেওঁলোকে আশ্বাস দিয়ে যে এইখিনি আমি প্ৰচেছ আমি কৰি ল'ম তাৰপিছত সেই প্ৰটেকশ্যন অফিচাৰগৰাকীয়ে একৰ্ডিংলি কোৰ্টত পঠিয়াই দিয়ে গোটেই ছিষ্টেমটো ঠিক আছে এইটো প্ৰটেকশ্যন অফিচাৰৰ কথা ক'লোঁ এইবাৰ আহোঁ মই ছাৰ্ভিচ প্ৰভাইডাৰৰ কথা মানে ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত কিছুমান এন জি অ' কিছুমান কোম্পেনীক মানে তেওঁলোকে এম্পেনেলমেণ্ট কৰি থৈছে এই মহিলাসকলক সুবিধা কৰিবৰ কাৰণে ঠিক আছে এই এম্পেনেল যিখিনি এন জি অ'জ আছে তেওঁলোকৰ ওচৰতো যিকোনো ভিক্টিম মহিলা যাব পাৰে গৈ তেওঁলোকে নিজৰ কমপ্লেইনসমূহ দাখিল কৰিব পাৰে ছেম প্ৰচেছ তেওঁলোকে এই কমপ্লেইনখিনি ৰাখিলে ছাৰ্ভিচ প্ৰভাইডাৰে গোটেইখিনি এনকুৱাৰী কৰি কোৰ্টলৈ পঠিয়াই দিয়ে ছেম পুলিচ থানাটো গ'ল পুলিচ থানায়ো তেনেকৈ ৰাখি তেওঁলোকে কোৰ্টলৈ কথাখিনি পঠিয়াই দিয়ে হয় ঠিক আছে এতিয়া আহিলে আমি কোৰ্টৰ কথাটো কোৰ্টত তেওঁলোকে নিজাকেও তেওঁলোকে কমপ্লেইন কোৰ্টত দাখিল কৰিব পাৰে তাৰপিছত কোৰ্টে কি কৰে
উইদিন থ্ৰী ডেইজ কমপ্লেইন দাখিল কৰাৰ লগত তিনিদিনৰ ভিতৰতে তেওঁলোকৰ যিখিনি আছে কমপ্লেইন শুনে, ইনফৰ্মেণ্টৰ কমপ্লেইনখিনি শুনে। আৰু এইখিনিতে এটা মেইন কথা মই ইনফৰ্মেণ্ট বুলি কৈছোঁ যদিও ইয়াতে আমাৰ মানে যিগৰাকী মহিলাই কমপ্লেইন কৰে তেওঁক এগ্ৰিভড পাৰ্চন বুলি কোৱা হয়। এই একখনত বিশেষকৈ এগ্ৰিভড পাৰ্চন বুলি কোৱা হয় আৰু আদাৰ ছাইডত যাৰ ওপৰত কমপ্লেইন কৰে তেওঁক ৰেছপণ্ডেণ্ট বুলি কোৱা হয়। এই দুটা টাৰ্ম স্পেচিয়েলি একখনত ইউজ কৰিছে, ঠিক আছে। তাৰপিছত তেওঁলোকে সেই মহিলাগৰাকী তিনিদিনৰ ভিতৰতে কমপ্লেইনটো যেতিয়া শুনে, শুনাৰ পিছত খুব ফাষ্ট এটা এনকুৱাৰী ষ্টাৰ্ট কৰে কৰ্টে, আৰু উইদিন 60 days এইটো মানে সম্পূৰ্ণ কৰিবলৈ কৰ্টে চেষ্টা কৰে, ঠিক আছে। তেওঁলোকে কৰ্টে তেতিয়া প্ৰটেকশ্যন অফিচাৰক এটা ৰিপৰ্ট বিচাৰে, কথাটো মানে গোটেই এৰিয়াটোত গৈ চালি জাৰি চাই কি আছে কথাখিনি। প্ৰটেকশ্যন অফিচাৰে একৰ্ডিংলি কৰ্টত ৰিপৰ্টটো ছাবমিট কৰে। তাৰপিছত তেতিয়া এটা মানে কাউন্সেলিঙত মাতে, আদাৰ পাৰ্টিলৈ নটিচ ইছ্যু কৰে। তেওঁ নটিচটো পোৱাৰ পিছত যেতিয়া আহে এটা কাউন্সেলিং কৰে। কাউন্সেলিং কৰাৰ পিছত এটা মানে তেওঁলোকৰ মাজত সাক্ষী বাতি যিটো কোৰ্টৰ ষ্টেজ সেইখিনি ফ'ল' আপ কৰা হয় একৰ্ডিংলি। তাৰপিছত সেইধৰণে এটা নিয়াৰ ব্যৱস্থা দিয়াত কোৰ্টে সহায় কৰে, হয় কোৰ্টে এইটো উইদিন 60 days শেষ কৰিবলৈ চেষ্টা কৰে। অ'কে সুমিবা, আৰু এটা কথা মই জানিব বিচাৰিম, আমাৰ সৰ্বসাধাৰণ ৰাইজে যিহেতু চাই আছে, বহুতো মহিলাই সহ্য কৰি যায়, ওলাই আহিব নোখোজে, সেইসকল মহিলাক আপুনি বিশেষভাৱে কি ক'ব যে তেওঁলোকে কি সুবিধা পাব যদিহে তেওঁলোকে এনেকুৱা যদি ঘৰুৱা হিংসাৰ কবলত পৰিছে, যদি ওলাই আহে কেনেকুৱা ধৰণৰ সুবিধাসমূহ পাব? এই কথাটো তুমি খুব ধুনীয়া প্ৰশ্ন কৰিছা। এনেকুৱা বহুত মহিলা আমি লগ পাওঁ, বিশেষকৈ মই NGO চেক্টৰৰ লগতো জড়িত, হয় মানে যেতিয়া যাওঁ বিশেষকৈ গাঁৱত বহুত মহিলা এনেকুৱা আছে, তেওঁলোকে ক'বলৈ ভয় কৰে, তেওঁলোকে নিজৰ অধিকাৰসমূহ ল'বলৈ ভয় কৰে। হয় তেওঁলোকে যদি ওলাই আহে সাংঘাতিক ধৰণে এটা সুবিধা পায়। প্ৰথম কথা হ'ল এগৰাকী হাজবেণ্ডে বহুতখিনি সময়ত দেখা পাইছোঁ মই মহিলাগৰাকীক কাজিয়া লাগি ঘৰৰ পৰা উলিয়াই পঠিয়াই দিয়ে। ফাৰ্ষ্ট টাইম তেওঁলোকে ৰেচিডেঞ্চিয়েল চেল্টাৰটো মানে কৰ্টে আণ্ডাৰ দিছ এক্ট, ডমেষ্টিক ভায়লেঞ্চ এক্টৰ আণ্ডাৰত প্ৰথম সুবিধাটো দিয়ে ৰেচিডেঞ্চিয়েল চেল্টাৰ, যিটো ঘৰত মহিলাগৰাকী পুৰুষগৰাকী নিজেও আছে, পুৰুষগৰাকীৰ লগত তেওঁৰ সম্পৰ্কও যদি নাই, তেওঁলোকে কৰ্টত যেতিয়া এই মানে তেওঁলোকে নিজৰ অধিকাৰসমূহ বিচাৰি আইনৰ ওচৰ আহে, তেওঁলোকে প্ৰথম ৰেচিডেঞ্চিয়েল চেল্টাৰটো পাব। অ'কে ফাৰ্ষ্ট টাইম তেওঁলোকে ৰেচিডেঞ্চিয়েল চেল্টাৰ পালে, তাৰপিছত তেওঁলোকে প্ৰটেকশ্যন ৰাইট পায়, পুৰুষগৰাকীয়ে যাতে তেওঁক কোনো ধৰণৰ মানে দাবী ধমকি বা শাৰীৰিক মানসিকভাৱে একো অত্যাচাৰ কৰিব নোৱাৰে, সেই প্ৰটেকশ্যন অৰ্ডাৰটো তেওঁলোকে পায়। অ'কে দুই নম্বৰ প্ৰটেকশ্যন অৰ্ডাৰ পালে, ৰেচিডেঞ্চিয়েল অৰ্ডাৰ পালে, তাৰপিছত তেওঁলোকে লিগেল এইড পায়। আণ্ডাৰ লিগেল ছাৰ্ভিচ অথৰিটি এক্ট তেওঁলোকে লিগেল এইড পায়, তেওঁলোকৰ যিখিনি আছে, তেওঁলোকে যদি আৰ্থিকভাৱে মানে সক্ষম নহয় তেওঁলোকে লিগেল এইডটো পাব। তাৰপিছত তেওঁলোকে মেডিকেল এইড পায়, তেওঁলোকক মেডিকেল গোটেইখিনি ফ্ৰী কৰা যায়। তাৰপিছত তেওঁলোকক আপোনাৰ মানিটেৰী হেল্প ৰিলিফটো পাব, হাজবেণ্ডৰ পৰা তেওঁলোকে মানিটেৰী ৰিলিফ পাব। আটাইতকৈ ডাঙৰ কথা মানিটেৰী ৰিলিফটো পাবই তেওঁৰ যিখিনি আছে। তাৰপিছত তেওঁলোকে কম্পেনচেশ্যন ৰাইটটো পায়, এই যে হাজবেণ্ডে তেওঁক অত্যাচাৰ কৰাৰ বিনিময়ত তেওঁৰ যিখিনি ক্ষতি হ'ল সেইখিনি তেওঁলোকে সেই কম্পেনচেশ্যন ক্ষতিপূৰণটো তেওঁলোকে পায়, ঠিক আছে। লগত আকৌ কাষ্টডি ৰাইট পায়, কাষ্টডি ৰাইট মানে বহুতে ভয় খায় ন মোৰ বাচ্চাটো কি হ'ব, সেই কাষ্টডি ৰাইটটো তেওঁলোকে পায়। তেওঁলোকে ভয় খায়, তেওঁলোকৰ হাতত সম্পূৰ্ণ অধিকাৰ দি থৈ দিছে আইনখনে, তেওঁলোকে ওচৰ চাপিব নোৱাৰে। সেই কথাটোৰ কাৰণে একচুৱেলি আমাৰ এই একখনৰ এৱাৰনেছটোৰ যথেষ্ট প্ৰয়োজনীয়তা আছে। এই ধৰণৰ বহুতখিনি সুবিধা তেওঁলোকে পায়। আৰু এই একখনৰ স্পেচিয়েল কথাটো হ'ল এগৰাকী মহিলা ভিক্টিম মহিলা এগৰাকী আণ্ডাৰ ডমেষ্টিক ভায়লেঞ্চ এক্ট চাওক, মানিটেৰী ৰিলিফো পালে, কম্পেনচেশ্যন ৰাইট পালে, তাৰোপৰি আণ্ডাৰ চিআৰপিচি 125 ফেমিলি কোৰ্টত তেওঁলোকে মেইনটেনেঞ্চো পালে একেজন মানুহৰ পৰা। এইটো মানে সাংঘাতিক সুবিধা আছে, কিন্তু তাৰ বাবে তেওঁলোকে আগবাঢ়ি আহিব লাগিব, ওলাই আহিব লাগিব, সেই কথাটো সুমিবা। আৰু এটা কথা সৰ্বসাধাৰণ ৰাইজক বুজাকে মই আপোনাৰ পৰা জানিব বিচাৰিছো, ঘৰুৱা হিংসা বুলি ক'লে কেৱল স্বামীয়ে কৰা অত্যাচাৰখিনি হ'ব নে স্বামীৰ পৰিয়ালৰ আন কোনো লোকেও যদি কিবা অত্যাচাৰ কৰে মানসিকভাৱে শাৰীৰিকভাৱে সেয়াও ঘৰুৱা আইনখনৰ ভিতৰতে পৰিব? সেইটোৱে কথা, এইটো হ'ল অকল তেওঁৰ স্বামীয়ে কৰা অত্যাচাৰখিনিয়ে নহয়, তেওঁৰ স্বামীৰ ফালৰ যিকোনো মানুহে যিখিনি অত্যাচাৰ কৰে সেই গোটেইখিনি ঘৰুৱা
হিংসার ভিতর পড়ে ইভেন লিভিং পার্টনার আজিকালি তো এলাও করেছে লিভিং পার্টনারে যদি করে এও ঘরুয়া হিংসার ভিতরতে পড়ে উদাহরণ দি আমাৰ দৰ্শক সকলক বুজাই দিয়ে এটলিষ্ট তেওঁলোকে বুজি পাব তাকে ভাবিছো মনলে প্ৰথম অভিজ্ঞতাতে কওঁ প্ৰথম যেতিয়া আহিছো মই এইটো প্ৰফেশ্যনত তাৰপিছত এগৰাকী মহিলা লগ পাইছিলো তেওঁ ৰঙিয়াৰ আছিলে তেওঁৰ হাজবেণ্ড ডক্টৰ আছিলে মহিলাগৰাকী সদায় আহে মোৰ ওচৰত কান্দে তেওঁ সহায় কৰিব লাগে তেতিয়া মই অকণমান মানে নতুন আছিলোঁ এই বিষয়টোত খুব শুনো তাৰপিছত ক'লে যে তেওঁৰ হাজবেণ্ডে যেতিয়া অফিচলৈ যায় তেওঁ বাগানৰ ডক্টৰ আছিলে হাজবেণ্ডজন তাত আপেল এফাল কাটি থৈ যায় তেওঁলৈ তাৰপিছতে তেওঁৰ কয় কি মানে খোৱা বস্তু ভাত তেওঁৰ পেট নভৰাকৈ কেইটামান ভাত তেওঁ কাঁহীত উলিয়াই থৈ যায় এইটো শুনি প্ৰথমে মোৰ বিশ্বাস হোৱা নাছিলে কথাবোৰ তেতিয়া মানে মই কথাবোৰ খুব পাৰ্চনেলি লৈ লওঁ প্ৰথমৰ পৰা অকণমান এগ্ৰেছিভ হৈ যাওঁ মই এগৰাকী এদিন মহিলাগৰাকীৰ ঘৰলৈ গুচি গৈছিলোঁ গৈ দেখিলোঁ সঁচাকৈও তেনেকুৱা আছিলে এফাল আপেল কাটি থৈ যায় এটা ফ্ৰুটছৰ তেওঁ তেতিয়া প্ৰেগনেণ্ট আছিলে মহিলাগৰাকীক সেই মহিলাগৰাকীৰ যেতিয়া মই গৈছোঁ তাৰপিছত মই তেওঁক মানে যিমানটো পাৰোঁ সহায় কৰিছিলোঁ আমি এটা মানে ডমেষ্টিক ভায়লেঞ্চৰ আণ্ডাৰত তেওঁক এটা কেছ ফাইল কৰিলোঁ যাতে মহিলাগৰাকীক তেওঁ সদায় ধমকি দি আছিলে ঘৰৰ পৰা ওলাই দিবলৈ যাতে তেওঁক ঘৰৰ পৰা উলিয়াই দিব নোৱাৰে চ' শ্বেল্টাৰৰ কাৰণে আমি ডিভিয়েক্টৰ আণ্ডাৰত এইটো ফাইল কৰিলোঁ কৰাৰ পিছত দুদিন পিছত মহিলাগৰাকীয়ে এদিন মোক ক'লে যে বাইদেউ মোক তেজপুৰলৈ লৈ গৈ আছে ক'লে কিয় তেওঁ নিজে ডক্টৰ আছিলে জবৰদস্তি তেওঁক লৈ গৈছে লৈ গৈ তেওঁক মানে মেণ্টেলি তেওঁক ডিষ্টাৰ্ব হিচাপে দেখুৱাবৰ কাৰণে তেওঁক কোনোবা এগৰাকী তেওঁৰ ডক্টৰ ফ্ৰেণ্ড ডক্টৰ এজনৰ লগত ডিছকাছ কৰিছে তেওঁ কথাটো গম পাইছে গৈ প্ৰেছক্ৰিপশ্যনো লৈ আহিলে তেওঁ তাৰপিছত মহিলাগৰাকী মানে বহুত সাহস দিছিলোঁ মই সেই প্ৰেছক্ৰিপশ্যনখন তেওঁ মোক ফটো পঠিয়াই দিছিলে মানে সম্পূৰ্ণ তেওঁক পাগল প্ৰমাণ কৰি তেওঁক ডিভৰ্চ দিবলৈ একচুৱেলি প্ৰেছাৰ কৰিছিলে এই পুৰুষজনৰ মানে বেলেগৰ লগত মানে সম্পৰ্ক আছিলে এই ধৰণৰ কথাবোৰ তেওঁক পাইছিলোঁ পিছত আমি বহুত ফাইট কৰিছিলোঁ সেই মহিলাগৰাকীৰ হৈ মানে তেওঁক এফেয়াৰ দিছিলোঁ ডক্টৰজনৰ এগেইনষ্টে তেওঁৰ চাকৰিটো প্ৰব্লেম হৈছিলে তাৰপিছতে আপোনাৰ যিটো শ্বেল্টাৰৰ কাৰণে তেওঁ পাই গৈছিলে সেইটো অৰ্ডাৰ পালে প্ৰটেকশ্যন অৰ্ডাৰ পালে তাৰপিছত যিখিনি আমি দিব পাৰোঁ মানিটেৰী ৰিলিফ পালে কম্পেনচেশ্যন পালে গোটেইখিনি মহিলাখিনিক কৰাইছিলোঁ আৰু খুব পাৰ্চনেলি লৈছিলোঁ সেই মহিলাগৰাকীক এতিয়াও আছে মোৰ লগত সম্পৰ্ক এতিয়া কিন্তু তেওঁ ছেপাৰেট হৈ গ'ল হাজবেণ্ডৰ লগত নোৱাৰে তেনেকৈ থাকিবৰ কাৰণে সেইটো মোৰ সেইটো ছাকচেছ ষ্টৰী বুলি ক'ব পাৰি কাৰণ এই আইনখনৰ সুবিধাখিনি তেওঁ পাইছিলে নহয় জানো প্ৰথম চেষ্টা কৰিছিলোঁ একচুৱেলি কি হয় ন এইটো মানে থাকিলে কেতিয়াও মন নাযায় যে তেওঁলোক হাজবেণ্ড ৱাইফ ছেপাৰেট হওক একেলগে থকাটো খুবেই প্ৰথম ট্ৰাই কৰোঁ পিছত যেতিয়া দেখোঁ যে কোনো কাৰণত নোৱাৰে তেতিয়া মানে আমি উপায় নাই ছেপাৰেট কৰি দিওঁ যাতে মহিলাগৰাকীও নিজৰ জীৱনটো জীয়াই লয় সেই ধৰণৰ এটা কথা ধন্যবাদ আৰু এটা কথা মনলৈ আহে মোৰ ক'ব গৈছোঁ ৰিচেণ্টলি মানে এটা মই যিটো মেটাৰ কৰিয়ে আছো মানে ফাইলিং সেইটো মই ক'ব বিচাৰিছোঁ এটা ঘৰতে থাকে মাক মাকৰ লগত হাজবেণ্ড থাকে আৰু ওপৰ ফ্ল'ৰত বাচ্চাটোৰ লগত মানে ৱাইফগৰাকী থাকে মানে ইমান দুখ লগা কথা নহয় সেইদিনা বাচ্চাটো আহিছে আহি মোক কৈছে আণ্টি প্লিজ মোৰ পাপাক মোৰ ওচৰলৈ লৈ আনক মানে বেয়া লাগি গৈছে কৈছে যে পাপা বেলেগ আণ্টি এগৰাকীক ভাল পায় নহয় সেইটো কাৰণে আপুনি মোৰ পাপাটোক আনি দিয়ক মানে বৰ দুখ লগা কথা এইটো সেই মহিলাগৰাকী বহুত চেষ্টা কৰিছে ইভেন তেওঁলোকেও নিজে মানে প্ৰেম বিবাহত আবদ্ধ হৈ মহিলাগৰাকী আহিছিলে তাৰপিছত এতিয়া মানুহগৰাকী মানুহজনৰ অকণমান বেলেগ ধৰণৰ মানে আবেলেগৰ প্ৰতি আকৰ্ষিত হৈছে সেই বাচ্ছাটোৰ ভৱিষ্যতটো ভাবকচোন কেনেকুৱা ধৰণৰ সমস্যা তেওঁলোকে পায় চ' এতিয়া আমি মহিলাগৰাকীৰ কাৰণে যাতে তেওঁ আৰু শাহুৱেকক ল'ৰাজনে মানে সদায় ট্ৰেইনিং দি আছে যে বোৱাৰীগৰাকীক উলিয়াই দিব লাগে তেতিয়া আৰু প্ৰেছাৰ দি আছে ডিভৰ্চ কৰাব লাগে তেতিয়া তেওঁ নতুন বোৱাৰীজনী এইটো ঘৰত আনিব পাৰে বিকজ এটা ঘৰতো দুজনী থাকিব নোৱাৰিব সেই কথাটো আমি এতিয়া মানুহগৰাকীক কৈছোঁ কোনো কাৰণত আপুনি ওলাই যাব নোৱাৰে আমি ইয়াতে শ্বেল্টাৰৰ কাৰণে তেওঁক অলৰেডি ডিভিয়েক্ট ফাইল কৰিছোঁ সেইটো এটা অভিজ্ঞতা বিভিন্ন অভিজ্ঞতা আছে মানে কেতিয়াবা দেখোঁ চাওক মই আৰু এটা কথা কওঁ মোৰ একদম খুব ভাল ফ্ৰেণ্ড ক্লজ ফ্ৰেণ্ড মানে হাজবেণ্ডো বন্ধু মানে ৱাইফো বন্ধু তাৰপিছত দুয়োটাৰে পাৰ্চনেল কথাবোৰ জানো মানুহ
তাই কৈছে যে হাজবেণ্ডজনে ফোন কৰিছে, ফোন কৰি মোক কৈছে মই হায়াত হস্পিটেলত মই হস্পিটেলাইজ কি হৈছে, মই আইচিউত আছোঁ, তই মোক কথা দে এই লগত মোক ডিভৰ্চ কৰাই দে। মই ক'লোঁ কি কাৰণ, ক'লে যে মই ৰাতি চুইচাইড কৰিব লৈছিলোঁ। কি হৈছে, ক'লে যে ৰাতি মোৰ ৱাইফে পীড়া দি মোৰ হাজবেণ্ড মোৰ শহুৰ শাহুৰক মাৰিছে। তাৰপিছত মই কথাটো ভাবিলোঁ এই ছোৱালীজনীটো খুব ঠাণ্ডা, তাইতো এনেকুৱা কৰিব নালাগে। তাৰপিছত মই তাইক ফোন কৰিলোঁ, কি হৈছে তোমাৰ, কৈছে যে মই মাৰিছোঁ সঁচা, কিন্তু কথাটো হ'ল তেওঁ ৰাতি আহি মদ খাই মোক যিমানটো অত্যাচাৰ কৰে আৰু সেই অত্যাচাৰটো মানে শহুৰ শাহুৰে দেখিও একো নকয়, কয় যে তুমি সহ্য কৰিব লাগিব, তেতিয়া মই শহুৰ শাহুৰক নামাৰি মই কি কৰিম, মানে মানে এনেকুৱা হৈ যায় কি উত্তৰ কি দিম, মানে তেওঁ গোটেই পৰিৱেশ পৰিস্থিতি এনেকুৱা, ল'ৰাজন ইঞ্জিনিয়াৰ, মানে এনেকুৱা ধৰণৰ পৰিস্থিতি আপোনালোকে পাই যাওঁ, খুব সঁচাকৈ মানে কি ক'ম লাগে। তাৰপিছত এইটো মানে বহুতখিনি দুয়োটাৰ মাজত মই মিউচুৱেলি কথা পাতিলোঁ, পাতি পাতি এতিয়া এটলিষ্ট তাহাঁতো ষ্টেবল আৰু, মানে সিও এৰিছে এইবোৰ ড্ৰিংক ড্ৰিংক কৰা, সংসাৰখন আকৌ লগ লাগিছে। কাউন্সিলিংটো বহুত প্ৰয়োজন, মানে এনেকুৱা ধৰণৰ সৰু সৰু কথাবোৰ কম্প্ৰমাইজ নকৰাৰ বিনিময়ত ঘৰুৱা হিংসা আইনখনৰ মানে সহায় ল'বলগীয়া হৈ যায়। বুজিছোঁ। ইয়াৰ প্ৰতিৰোধৰ উপায় আছেনে নাই বাৰু? প্ৰতিৰোধৰ উপায় বুলি ক'লে এতিয়াতো চোৱা, প্ৰতিৰোধৰ কাৰণে আমি যিমান পাৰোঁ এৱেৰনেছ কৰিয়ে আছোঁ আৰু এই এক্টখনে ইমান সুবিধা দিছে। তাৰপিছত এতিয়া আমি এটা কাম কৰিব লাগিব, মই ভাবোঁ আমি যিটো এৱেৰনেছ কৰিয়ে আছোঁ, লগত এতিয়া বাকী যিবোৰ সংগঠন আছে, দল সংগঠন, তেওঁলোকেও এইটো এৱেৰনেছ কৰিব লাগিব আৰু মহিলাখিনি নিজে ওলাই আহিব লাগিব। তেওঁলোকে যেতিয়া সদায় ডমিনেট হৈ তেওঁলোকে ভাবিছে আমাৰ জীৱনবোৰ এনেকুৱাই, এই কথাটোৰ কাৰণে সুবিধা লৈ লৈছে, মানে চবেই যিমান হৈছে আৰু মানুহৰ আগত ক'বলৈ লাজ কৰে যে মোৰ হাজবেণ্ডে এনেকুৱা, সেই ধৰণৰ কথাবোৰৰ কাৰণে একচুৱেলি অসুবিধাবোৰ হৈছে। মানে এতিয়া আমি মানে সেইটোৱে কথা, এৱেৰনেছটো বঢ়াব লাগিব, বহুত বেছি প্ৰয়োজন। এইবাৰ আহিছো মানে স্থানীয় থানা, প্ৰথম কথাটো আপুনি ক'লে যে মহিলাগৰাকী নিজে ওলাই আহিব লাগিব, তাৰ পাছৰ কথাটো হ'ল যে প্ৰথম মহিলাগৰাকীয়ে স্থানীয় থানালৈ যাব নে কলৈ যাব? প্ৰথম মহিলা এগৰাকী, মই ক'লোঁ যদি আমি এইখন এক্টৰ বিষয়ে কথা পাতিছোঁ, তেওঁ স্থানীয় থানালৈও যাব পাৰে। স্থানীয় থানাই তেওঁ গোটেই কথাখিনি বুজাই দিব, স্থানীয় থানাই গোটেই ৰিপৰ্টখিনি লৈ সেয়া প্ৰটেকশ্যন অফিচাৰৰ আণ্ডাৰতে পঠাই দিব, ডি বি এক্টৰ আণ্ডাৰত যিখিনি হ'ব তেওঁলোকক বুজাই দিয়া হ'ব যে আপুনি এইখিনি এইখিনি ৰাইট পাই আছে, শ্বেল্টাৰ ৰাইট, মনিটৰী ৰাইট, গোটেইখিনি ৰাইট পাই আছে, চ' আপুনি এখন এফআইআৰ লঞ্চ কৰিব, এফআইআৰটো প্ৰটেকশ্যন অফিচাৰ নাইবা তেওঁলোকে কোৰ্টলৈ ফৰৱাৰ্ড কৰি দিব। অ'কে, তাৰপিছত একৰ্ডিংলি প্ৰচেছটো মই অলপ আগতে কৈছিলোঁ, ঠিক আছে, প্ৰচেছটো যাবগৈ। অ'কে, আৰু এটা কথা জানিব বিচাৰিম, আমাৰ বহুতো সৰ্বসাধাৰণ ৰাইজে এটা কথা কয় যে ডমেষ্টিক ভায়লেন্স এক্ট যিখন 2005 আহিছিলে সেইখন কাৰোবাৰ বাবে যদি বৰদান, কাৰোবাৰ বাবে অভিশাপস্বৰূপ, আপুনি কি কয় এই কথাষাৰত, তেনেকুৱা কিবা মানে অপব্যৱহাৰো হোৱা দেখা যায় নেকি? হয় হয় হয়, কথাটো সম্পূৰ্ণ মানে উচ্চাত কৰিব নোৱাৰি, অপব্যৱহাৰ কৰিছে, অপব্যৱহাৰ লৈ আমাৰ ওচৰলৈও আহিছে। মানে কিছুমান এৰিষ্ট'ক্ৰেট মহিলা, তেওঁলোকে এজন খুব সম্ভ্ৰান্ত পৰিয়ালৰ পুৰুষ এজনৰ লগত এটা সম্পৰ্ক কৰি লয়, দেখা যায় তেওঁলোকে সেই এক্টখন, তেওঁলোকৰ বিয়াৰ ইণ্টেনশ্যনে সেইটো থাকে, সেই এক্টখনৰ জৰিয়তে তেওঁলোকৰ লগে যিটো মেনিটৰী ৰিলিফ, কম্পেনচেশ্যন, এনেকুৱা ধৰণৰ সুবিধাখিনি ল'বৰ কাৰণে এই এক্টখন তেওঁলোকে মানে মিছইউজ কৰা দেখা যায়, যাৰ বিনিময়ত মানে যিখিনিয়ে পাবলগীয়া তেওঁলোকে মানে ভিক্টিমাইজড হয়, বুজি পাইছেনে? সেই কথাটোৰ কাৰণে কেতিয়াবা বেয়া লাগে, এইখিনি মিছইউজ কৰে বহুত মহিলা, এটা সুবিধা লৈছে, খুব সোনকালে বিয়া হয়, বিয়াৰ পিছতে তেওঁলোকে যিকোনো সৰু সৰু ইছ্যু তেওঁলোকে কম্প্ৰমাইজে নকৰে, সৰু সৰু ইছ্যু লৈয়ে তেওঁলোকে এখন এক্ট ব্যৱহাৰ কৰিবলৈ যায়, যিটোৰ বিনিময়ত মানে মানে যিখিনিয়ে পাব লাগে তেওঁলোককো বহুত কুৱেশ্যন মানে উঠাবলগীয়া হয় সমাজে, মানে বহুত কয় এইটো এনেকুৱাই কাহিনী নেকি, কোৰ্টতো এইটো বস্তু খুব বেছি চেকি চোৱা হৈ যায় তেতিয়া, বুজি পাইছোঁ, সেইটোৱে বিশেষকে মই দেখিছোঁ এই ধনী চামটোৰ মাজত, এৰিষ্ট'ক্ৰেট ফেমিলিৰ মহিলাখিনিয়ে এই বস্তুটো খুব মিছইউজ কৰিছে, আপুনি যিটো কথা ক'লে, আমি সজাগ আৰু সচেতনতাৰ মানে অভাৱ কিছু দেখা যায়, আমি যদি আৰু বেছি সজাগ কৰিব পাৰো এই আইনখনৰ ওপৰত তেতিয়াহ'লে চাগে সকলোৱে খুব সঠিক ব্যৱহাৰ কৰিব পাৰিব। নিশ্চয়, আৰু এটা কথা মই জানিব বিচাৰোঁ, সৰ্বসাধাৰণ ৰাইজৰ মাজত এইটো খুব আছে, আপুনি যিটো ক'লে যে বিশেষকৈ গ্ৰামাঞ্চলত দেখা যায় যে মোক যদি মাৰি পেলায়,
মই যদি বাহিৰত গৈ কওঁ যদি মোক আৰু অত্যাচাৰ কৰে মোৰ কি হ'ব বা যদি সন্তান থাকে মোৰ সন্তানৰ কি হ'ব সেই তেনে মহিলাই যদি এতিয়া বৰ্তমান আপোনাৰ কথা শুনি আছে তেওঁলোকক আপুনি বাৰু কি উপদেশ দিব এগৰাকী অধিবক্তা হিচাপে তেওঁলোকে একচুৱেলি তেওঁলোকে ওলাই আহিবই লাগিব তেওঁলোকৰ এনেকুৱা সমস্যাবোৰ লগত ৰাখি থলে তেওঁলোকৰ পিছৰ ভৱিষ্যতৰ সন্তানখিনিৰ কাৰণেও এইটো অভিশাপস্বৰূপ হৈ পৰিব হয় কাৰণ তেওঁলোকে দেখিছোঁ যে যদি ভাবে যে সন্তানটো তেওঁলোকৰ পৰা লৈ যাব সেই কথাটো কেতিয়াও ভাবিব নালাগে তেওঁলোকৰ হাতত আণ্ডাৰ দিছ এক্ট কাষ্টডি ৰাইটটো পাই যায় চ' তেওঁলোকৰ লগত সন্তানখিনি থাকিবই আৰু যিটো ভয় খায় যে তেওঁলোকৰ মানে সমাজে কি ক'ব হয় বা মান তেওঁলোকৰ যদি এনেকৈ আহি যায় মানে পিছত মোক মাৰি পেলাব নেকি এনেকুৱা ধৰণৰ যিবোৰ কথা হয় সেই কথাবোৰ তেওঁলোকে কেতিয়াও নিজৰ মনত ভয় ল'ব নালাগে বিকজ এবাৰ তেওঁলোকে এবাৰ কমপ্লেইন এটা যেতিয়া দিব সেই মানুহজনৰ এগেইনষ্টে তেতিয়াই তেওঁলোক তেওঁৰ মহিলাগৰাকীৰ যদি কিবা হয় সদায় সেই মানুহজনকে পুলিচে চাৰ্জ কৰিব বিকজ তেওঁক অলৰেডি প্ৰটেকশ্যন ৰাইট পাই যাব কোৰ্টৰ পৰা আৰু ৰেচিডেঞ্চিয়েল ৰাইটত তেওঁ সদায় প্ৰটেক্টেড হৈয়ে থাকিব তেওঁৰ লগত মানে পুৰুষগৰাকীক তেওঁৰ কৰ্মক্ষেত্ৰত গৈও মহিলাগৰাকীক কোনো অত্যাচাৰ কৰিব নোৱাৰিব বেয়া কথা ক'ব নোৱাৰিব এনেকুৱা ধৰণৰ কথা ইভেন এইটো এক্টৰ ভিতৰত এনেকুৱা কিছুমান ৰাইট আছে ইম'শ্যনেল ভাৰ্বেল এনেকুৱা ধৰণৰ সেইখিনি ৰাইটকো মানুহে প্ৰটেক্ট কৰিছে লাইক আপোনাৰ হাজবেণ্ডে মানে আপোনাৰ ৱাইফক বহুত বেয়া কথাও ক'ব নোৱাৰিব আপোনাৰ নাম ধৰি আপোনাক বেয়াকৈ গালিও পাৰিব নোৱাৰিব মানে খুব সুন্দৰভাৱে যেতিয়া এনালাইচিছ কৰা যায় এক্টখনত আমি পোৱা যাব মানে বেয়া কথা মানে হাতেৰে সৰুকৈ এটা থাপৰ মৰাও হওক এই গোটেই কথাবোৰ মানে এক্টখনে কভাৰ কৰিছে গোটেইখিনি ক্ৰাইম হিচাপে ধৰা যায় নিশ্চয় তাৰমানে আমি গোটেই কথাখিনিৰ পৰা এটা কথা মানে ল'ব পাৰোঁ যে যদি সঠিক ব্যৱহাৰ হয় তেতিয়াহ'লে এই আইনখনৰ আণ্ডাৰত এগৰাকী মহিলাই সম্পূৰ্ণৰূপে সুৰক্ষা পাব পাৰে সম্পূৰ্ণৰূপে সুৰক্ষা পাব পাৰে গোটেইখিনি তেওঁক মানে তেওঁক ফিজিকেল মেণ্টেল ছেক্সুৱেল ভাৰ্বেল ইম'শ্যনেল গোটেইখিনি ৰাইট প্ৰটেক্ট কৰি থৈছে এগৰাকী মহিলাৰ এই এক্টখনৰ জৰিয়তে সেয়েহে এক্টখনৰ প্ৰপাৰ ব্যৱহাৰটো কৰাৰ প্ৰয়োজন আৰু মানে আমি বিচাৰোঁ যিমান পাৰে দল সংগঠন এন জি অ'ছ বা কিছুমান স্বেচ্ছাসেৱী সংগঠন যি নহওক তেওঁলোকে সকলোৱে এক্টখন প্ৰচাৰ কৰিব লাগে আজি খুব সুন্দৰ এটা আমি এটা ইয়াতে যিটো কথা পাতিছোঁ যিটো অকণমান হ'লেও মেছেজ যাব বাহিৰলৈ নিশ্চয় কথাখিনি হয় সুমিবা আজি ইমানখিনি সময় আপুনি ঘৰুৱা হিংসা আইনৰ ওপৰত ইমান ধুনীয়াকৈ ক'লে সজাগ আৰু সচেতনতা সম্পৰ্কে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ সুজিতা মোকো ভাল লাগিলে তুমি ইয়ালৈ মাতি আনিলা ধন্যবাদ নিশ্চয় আজি আমি কথা পাতিলোঁ ঘৰুৱা হিংসা আইন 2005ৰ কিছু কথা আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে কোনো মহিলা যদি এই আইনৰ কবলত বা এই বিষয়টোৰ কবলত পৰিছে তেতিয়াহ'লে প্ৰথমতে আপোনালোকে ওলাই আহিবই লাগিব আৰু যেতিয়াই ওলাই আহে তেতিয়া আপুনি সম্পূৰ্ণৰূপে সুৰক্ষিত হৈ পৰিব এই আইনৰ আণ্ডাৰত আৰু এনেধৰণৰ বহু কথা বিভিন্ন বিষয় আমি কথা লৈ আহি থাকিম ডি ডি অসমৰ আইনী সেৱা অনুষ্ঠানটিৰ জৰিয়তে আজিলৈ আহোঁ ধন্যবাদ নমস্কাৰ